নমস্কাৰ, মই তানিয়া পাৰভিন। পেপাৰ 10 উচ্চ প্ৰাথমিক স্তৰত বিজ্ঞান শিকন GOT 5 মান নিৰূপণ আৰু মূল্যায়ন আৰু সংগতিপূৰ্ণ বিষয় পৰা আজি এটি বিষয় আলোচনা কৰিবলৈ ওলাইছোঁ। বিষয়টি হৈছে সমীক্ষা আৰু মূল্যায়ন। আমি কৰা যিকোনো কামৰ উপকাৰিতা, ব্যৱহাৰিকতা, গুণাগুণ আৰু ভৱিষ্যত উত্তৰণৰ বাবে মূল্যায়ন কৰি চোৱাটো উচিত। শিক্ষাৰ ক্ষেত্ৰতো আমি এনেধৰণৰ গুণ নিৰূপণ কৰি চোৱা উচিত। শিক্ষা প্ৰক্ৰিয়াটো কাৰ্যকৰী আৰু ইয়াৰ ফলাফল ভাল হ'ব লাগে, কিয়নো শিক্ষাই মানুহৰ সৈতে কাম কৰে, ছাত্ৰ ছাত্ৰীৰ সৈতে কাম কৰে আৰু মানৱ সম্পদ গঢ়ি তোলাত সহায় কৰে। সেয়েহে এনে ক্ষেত্ৰত শিক্ষণ প্ৰক্ৰিয়াটো কাৰ্যকৰিতা বৃদ্ধিৰ বাবে উপযুক্ত সমীক্ষা আৰু মূল্যায়নৰ অতিকৈ প্ৰয়োজন। ছাত্ৰ ছাত্ৰীৰ শিক্ষণ পৰিণতিত মূল্যায়নে শিক্ষণ প্ৰক্ৰিয়াটোত কাৰ্যকৰিতা নিৰূপণ কৰে। এতিয়া মূল্যায়নৰ ধাৰণাটো বুজিবলৈ হ'লে আমি কিছুমান পদ বা ৰাশি বুজিব লাগিব, যিবোৰ আমি সচৰাচৰ ব্যৱহাৰ কৰোঁ। প্ৰথমে পৰীক্ষা। পৰীক্ষা হৈছে মূল্যায়নৰে এক আহিলা। ইয়াত কিছুমান প্ৰশ্ন দিয়া হয় যাৰ উত্তৰ ছাত্ৰ ছাত্ৰীয়ে দিয়ে। শিক্ষক শিক্ষয়িত্ৰীসকলে উত্তৰসমূহৰ ভুল শুদ্ধ বিচাৰ কৰি চায় আৰু শুদ্ধ উত্তৰৰ বিপৰীতে তেওঁলোকক এটা সাংখ্যিক মান প্ৰদান কৰে। এই সাংখ্যিক মানটোকে নম্বৰ বোলা হয়। দ্বিতীয় ধাৰণাটো হৈছে বা দ্বিতীয় ৰাশিটো হৈছে পৰিমাপণ। পৰিমাপণ এগৰাকী ছাত্ৰ ছাত্ৰীক পৰীক্ষাৰ প্ৰদৰ্শনৰ পৰিমাণৰ হিচাপে উপস্থাপন কৰে, যিহেতু ই ছাত্ৰ ছাত্ৰীৰ ফলাফলক নম্বৰত প্ৰকাশ কৰে। আমি উচ্চতা, উষ্ণতা, আয়তন আদি জুখিব পাৰোঁ কিছুমান আহিলা প্ৰয়োগ কৰি। এই ভৌতিক ৰাশিসমূহক শুদ্ধকৈ জোখাৰ বাবে কিছুমান আহিলা আছে, কিন্তু শৈক্ষিক সফলতা জুখিবৰ বাবে আমাৰ হাতত তেনে কোনো বিশুদ্ধ প্ৰায়োগিক মাপন নাই। গতিকে আমি শিক্ষক হিচাপে পৰীক্ষাৰ সহায় লওঁ। বহল অৰ্থত পৰিমাপন হৈছে বস্তু বা পৰিঘটনাত কিছুমান নিয়ম মানি সংখ্যা আৰোপকৰণ। এই সংজ্ঞাটো দিছিলে ষ্টিভেনছে। তৃতীয় ৰাশিটো হৈছে সমীক্ষা। যেতিয়া এটা প্ৰদৰ্শনক তাৰ গুণাগুণত মানৰ ভিত্তিত প্ৰকাশ কৰা হয় তেতিয়া এই ৰাশিটো ব্যৱহাৰ কৰা হয়। সমীক্ষা হৈছে কোনো বৈশিষ্ট্য, প্ৰক্ৰিয়া বা কাৰ্যসূচীৰ গুণগত বৰ্ণনা কৰা এক প্ৰক্ৰিয়া। ইয়াক শিক্ষা ব্যৱস্থাৰ উদ্দেশ্যত প্ৰেক্ষাপটত কৰা হয়। পৰিমাপণে পৰিমাণগত বৰ্ণনা দিয়ে, কিন্তু সমীক্ষাই ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতিৰ গুণাগুণত মান দিয়ে। মূল্যায়নৰ ধাৰণাটো ভালকৈ বুজি উঠিবৰ বাবে আমি এইসমূহ ধাৰণা ভালকৈ জনাটো উচিত, কিয়নো বহুতে এই ধাৰণাসমূহক সমাৰ্থক শব্দ বুলি ভাবে, কিন্তু এইবোৰ একে নহয়। প্ৰত্যেকৰে সুকীয়া কিছুমান বৈশিষ্ট্য থাকে। এতিয়া আমি মূল্যায়নলৈ আহোঁ। মূল্যায়ন হৈছে এক কাৰ্য বা প্ৰক্ৰিয়া যিয়ে এটা মাপৰ বাঞ্ছনীয়তা বা গুৰুত্বৰ বিষয়ে সিদ্ধান্ত লোৱাত অনুমতি দিয়ে। পেটেলে এনেদৰে সংজ্ঞাবদ্ধ কৰিছে যে মূল্যায়নে কোনো পদ্ধতিগত ধাৰাবাহিক প্ৰক্ৰিয়া। ইয়াত পূৰ্বনিৰূপিত আৰু স্থিৰকৃত শৈক্ষিক উদ্দেশ্যসমূহ কিমান দূৰ অৰ্জন কৰা হৈছে তাক নিৰূপণ কৰে। শ্ৰেণীকোঠাত প্ৰদান কৰা শিক্ষণ অভিজ্ঞতাসমূহৰ কাৰ্যকাৰিতা নিৰূপণ কৰে। তৃতীয়তে শিক্ষাৰ লক্ষ্যসমূহ কিমান ভালদৰে উপনীত হ'ব পাৰিছে তাক নিৰূপণ কৰে। গতিকে মূল্যায়ন হৈছে ছাত্ৰ ছাত্ৰীৰ কৃতকাৰ্যৰ পৰিমাণগত যোগ, লগতে ছাত্ৰ ছাত্ৰীৰ কৃতকাৰ্যৰ গুণগত যোগ আৰু শিক্ষক শিক্ষয়িত্ৰীৰ দ্বাৰা ভাল বেয়া নিৰ্ণয়।
এই আটাইখিনি লগ লাগি মূল্যায়ন কৰা হয়। গতিকে মূল্যায়ন সমীক্ষা বা পৰিমাপনৰ দৰে নহয়, ই আটাইখিনি দিশকে সামৰি লয়। এটা উদাহৰণৰ জৰিয়তে আমি ইয়াৰ ধাৰণাসমূহ স্পষ্টকৈ বুজি উঠিব পাৰিম আৰু উদ্দেশ্য, বিষয়বস্তু, শিকন অভিজ্ঞতা আৰু মূল্যায়নৰ যে সম্পৰ্ক আছে এই সম্পৰ্কৰ বিষয়ে আমি বুজি উঠিবলৈ পাৰিম। এতিয়া এজন ছাত্ৰ অষ্টম শ্ৰেণীত, তেওঁ বছৰেকীয়া পৰীক্ষাত 90% পালে। 90% এটা বহুত ভাল ফলাফল বুলি আমি ভাবোঁ। এতিয়া শিক্ষকজনে তেওঁৰ অকল এই পৰীক্ষাৰ ফলাফলৰ নম্বৰটোকে চাই মূল্যায়ন নকৰিব, তেওঁ আৰু কেতবোৰ দিশ লক্ষ্য কৰিব। যেনে শিক্ষকজনে পৰ্যবেক্ষণ কৰিব যে ছাত্ৰজন মানে সময়মতে কাম কৰে নে নকৰে, বা লক্ষ্য কৰি সেই ছাত্ৰজনক দেখিলে যে সেই ছাত্ৰজন সদায় সময়ত কামবোৰ কৰে আৰু তাৰ কামবোৰ খুবেই পৰিপাটি। সি পঢ়াৰ লগতে পাঠ্যক্ৰমিক কাৰ্যাৱলীৰ লগতে আন যিবোৰ কাৰ্যাৱলী বিদ্যালয়ত অনুষ্ঠিত কৰা হয় সেইবোৰতো সি ভালদৰে অংশগ্ৰহণ কৰে। যেনে তৰ্ক প্ৰতিযোগিতা, ৰচনা প্ৰতিযোগিতা, আবৃত্তি প্ৰতিযোগিতা, এইবোৰত তেওঁ অংশগ্ৰহণ কৰে। আকৌ শিক্ষকজনে পৰ্যবেক্ষণ কৰি দেখিব যে ছাত্ৰজনে সমনীয়াৰ সৈতে কেনেধৰণৰ আচৰণ কৰে। এতিয়া শিক্ষকজনে পৰ্যবেক্ষণ কৰি দেখিলে যে সি যিকোনো কাম অকলে কৰি ভাল পায় বা গোটত কৰি সি কামবোৰ ভাল নাপায়। আনহাতে ক্ষেত্ৰ প্ৰদৰ্শনতো তেওঁক লক্ষ্য কৰিলে যে সি চৌপাশৰ অন্বেষণ কৰাটো অকলে গুৰুত্ব দিছে, সি লগৰ সমনীয়াসকলৰ লগত গৈ ক্ষেত্ৰ প্ৰদৰ্শন কৰা নাই। গতিকে এই আটাইবোৰ দিশৰ ওপৰত ভিত্তি কৰি শিক্ষক বা শিক্ষয়িত্ৰীয়ে মূল্যায়ন কৰিলে যে ছাত্ৰজনে পাঠ্যক্ৰমিক কাৰ্যাৱলীত খুবেই ভাল, কিন্তু তাৰ সামাজিক আৰু আৱেগিক ক্ষেত্ৰখনত অলপ বিকাশ হোৱাৰ প্ৰয়োজন আছে। এই উদাহৰণটোৰ পৰা আমি গম পালোঁ যে মূল্যায়নে কিদৰে সকলো দিশকে সামৰি লয়। ই পৰিমাপন আৰু সমীক্ষাতকৈ বহু ওপৰত। যেনে ওপৰৰ উদাহৰণটোত আমি দেখিলোঁ যে ছাত্ৰজনে পৰীক্ষাত 90% লাভ কৰিছে, কিন্তু অকল তাৰ সেইটো দিশকে শিক্ষক বা শিক্ষয়িত্ৰীজনীয়ে চোৱা নাই। তাৰ উপৰিও ছাত্ৰজনে কামত পৰিপাটি আৰু সময়মতে কাম কৰে, এইটো হৈছে তাৰ গুণগত বৰ্ণনা। আকৌ পাঠ্যক্ৰমিক কাৰ্যত খুব ভাল, কিন্তু তাৰ সামাজিক আৰু আৱেগিক বিকাশ হোৱাৰ প্ৰয়োজন, এইটো হৈছে শিক্ষকৰ দ্বাৰা মূল্য নিৰূপণ। এতিয়া আমি আহোঁ, যিকোনো এটা কাৰ্যকলাপ কৰিবলৈ হ'লে আমি সেই কামটো কিয় কৰিবলৈ ওলাইছোঁ এই বিষয়ে জানিব লাগিব। এই বিষয়বস্তুটো জনাৰ আগতে ইয়াৰ ফলত আমি কি লাভ কৰিম, প্ৰকৃততে ইয়াৰ উদ্দেশ্যনো কি, এই বিষয়ে আমি জানিব লাগিব। শিক্ষা প্ৰক্ৰিয়াটো, শিক্ষাৰ লক্ষ্য কিয়ৰ পৰাই আহে, লক্ষ্যবোৰ হৈছে বহল আৰু দীৰ্ঘ সময়ৰ বাবে। সৰু স্তৰত শ্ৰেণীকোঠাত উদ্দেশ্যবোৰৰ শিক্ষণ শিকনৰ যোগেদি আহৰণ কৰিব পৰা আৰু উদ্দেশ্যৰ সফলতাই আমাক লক্ষ্য ওচৰ চপাই নিয়ে। উদ্দেশ্যসমূহ হৈছে শিক্ষাৰ সুনিশ্চিত উপলক্ষ, যাক বিদ্যালয়ত শিকোৱা বিভিন্ন বিষয়ৰ জৰিয়তে আহৰণ কৰিব পৰা যায়। ছাত্ৰ ছাত্ৰীয়ে বিষয়বস্তু শিকাৰ সহায় কৰিবৰ বাবে শিক্ষকে নানা ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰিব পাৰে। বিষয়বস্তুৰ লগত উপযুক্ত হোৱাকৈ আমি শিক্ষক হিচাপে কিছুমান পদ্ধতি প্ৰয়োগ কৰিব পাৰোঁ আৰু শ্ৰেণীত বিভিন্ন ক্ৰিয়াকলাপৰ দ্বাৰা শিকন কাৰ্য সম্পন্ন কৰিব পাৰি। যেনে শিক্ষক শিক্ষয়িত্ৰীয়ে কিছুমান ধাৰণা বৰ্ণনাৰ জৰিয়তে দিব পাৰে, বা কিছুমান ধাৰণা চিত্ৰ ব্যৱহাৰ কৰি
বা আর্হি প্রস্তুত করে অভিজ্ঞতা প্রদান করিব পারে। তেওঁলোকে শিকন অভিজ্ঞতাসমূহ সৃষ্টি করিব পারে যিবোৰ প্রত্যক্ষ বা পরোক্ষ হব পারে। যেনে শিশু এটা গরম বস্তু এটা চুই চাবলৈ দিলে, গরম বস্তু চুই চোৱাৰ ফলত শিশুজনৰ হাত পুৰিলে, এইটো এটা শিশুজনৰ বাবে প্রত্যক্ষ অভিজ্ঞতা যে গরম বস্তু চুই চালে হাত পুৰে। কিন্তু সেইটো শ্রেণীকোঠাতে থকা আন ছাত্র ছাত্রীসকল বা তার সমনীয়াসকলে এই অভিজ্ঞতাটো দেখিলে কিন্তু নিজে সেইটো প্রয়োগ নকৰিলে, গতিকে তেওঁলোকৰ বাবে এই অভিজ্ঞতাটো হৈছে পরোক্ষ অভিজ্ঞতা। এই অভিজ্ঞতাবোৰে আচৰণত ভাল পৰিৱৰ্তন দেখায় আৰু তাৰ ফলত শিকন কাৰ্য সম্পন্ন কৰিব পাৰি। মূল্যায়নে এই শিকনত সহায় কৰে। এতিয়া আমি এটা উদাহৰণৰ জৰিয়তে এই আটাইখিনি বস্তু বা এই আটাইখিনি কেনেকৈ সম্পৰ্ক হৈ আছে এই বিষয়ে আমি আলোচনা কৰিম। এইটো স্তৰত শিক্ষকে প্ৰদান কৰা অভিজ্ঞতাসমূহ কার্যকারিতা আৰু উপযোগিতা জনাটো অতি আৱশ্যক। শিক্ষকে মূল্যায়নৰ বিভিন্ন কৌশল আৰু পদ্ধতি ব্যৱহাৰ কৰে। শিক্ষাৰ উদ্দেশ্য, বিষয়বস্তু, শিকন অভিজ্ঞতা আৰু মূল্যায়ন পদ্ধতি এই সকলোবোৰ পাৰস্পৰিক সম্পৰ্কযুক্ত। গতিকে আমি এটা উদাহৰণৰ সহায়ত এই আটাইখিনি বুজি উঠিম। এটা উদাহরণ লৈছোঁ, বিজ্ঞান বিষয়ের এটি পাঠ উদ্ভিদৰ বিষয়ে শিশু আহা বা উদ্ভিদৰ বিষয়ে জানো আহা। এই অধ্যায়টোত বিষয়বস্তু আমাৰ উদ্ভিদৰ বিষয়ে জনাটো। এতিয়া এই পাঠটো বা এই অধ্যায়টো পাঠ্যক্রমত অন্তর্ভুক্ত কৰা বাবে নির্দিষ্ট কিছুমান উদ্দেশ্য আছে। এই শিকন উদ্দেশ্যসমূহ হৈছে ছাত্র ছাত্রীয়ে উদ্ভিদৰ বিভিন্ন অংগসমূহ স্মরণ কৰিব পাৰিব। উদ্ভিদৰ যিসমূহ অংশ আছে এই প্ৰত্যেকটো অংশই তেওঁলোকে স্মরণ কৰিব পাৰিব লাগিব এই পাঠটোৰ যোগেদি। দ্বিতীয় উদ্দেশ্য, উদ্ভিদৰ অংশসমূহ চিনাক্ত কৰিব। উদ্ভিদৰ অংশসমূহ অকল স্মরণ কৰাই নহয়, যিকোনো উদ্ভিদ দেখালে ছাত্র ছাত্রীসকলে যাতে ইয়াৰ অংশসমূহ চিনাক্ত কৰিব পাৰে। তৃতীয়তে, উদ্ভিদৰ অংশসমূহৰ কাম বৰ্ণনা কৰিব। প্ৰত্যেকটো উদ্ভিদৰে অংশসমূহৰ নিৰ্দিষ্ট কিছুমান কাম থাকে আৰু এই সুকীয়া কামসমূহ জানি উঠিব এই অধ্যায়টোৰ পাঠদানৰ পিছত। গতিকে ইয়াৰ এটা উদ্দেশ্য হৈছে উদ্ভিদৰ বিভিন্ন অংশসমূহে কেনেকৈ কি কাম করে এই বিষয়ে ছাত্র ছাত্রীসকলে জানি উঠা। চতুর্থ উদ্দেশ্য হৈছে উদ্ভিদৰ অংশসমূহৰ চিত্র অঙ্কন কৰিব। যেতিয়া শিক্ষকে এই উদ্ভিদৰ বিভিন্ন অংশসমূহ তেওঁলোকক ভালদৰে বুজাই দিব, ছবিৰে দেখাই দিব বা নমুনা এটা আনি তেওঁলোকৰ আগত দেখাই দিব, বুজি উঠিব, তেতিয়া ছাত্র ছাত্রীসকলে নিজে সেই বিভিন্ন অংশসমূহৰ চিত্ৰ অঙ্কন কৰিব পৰা হ'ব। পঞ্চমতে, উদ্ভিদৰ অংশসমূহৰ নামাকৰণ কৰিব পাৰিব। এই পাঠটোৰ যোগেদি তেওঁলোকে উদ্ভিদৰ বিভিন্ন অংশসমূহৰ কোনটোৰ কি নাম এইসমূহ তেওঁলোকে ভালদৰে জানি উঠা। আৰু শেষত, ছাত্ৰ ছাত্ৰীসকলক নমুনা এটাত উদ্ভিদৰ বিভিন্ন অংশ চিনাক্ত কৰিব। যদি ছাত্র ছাত্রীসকলক শ্রেণীকোঠার এটা উদ্ভিদৰ নমুনা আনি দিয়া হয়, তেতিয়া ছাত্র ছাত্রীসকলে সেই নমুনাটোৰ পৰা উদ্ভিদৰ বিভিন্ন অংশসমূহ তেওঁলোকে চিনাক্ত কৰিব পাৰিব। এতিয়া আমি আহোঁ শিকন অভিজ্ঞতা। শিকন অভিজ্ঞতাই শিকন উদ্দেশ্যসমূহ পূৰণ কৰাত সহায় কৰে। এই শিকন উদ্দেশ্যসমূহ আমি কিদৰে ছাত্র ছাত্রীসকলক মনত রই যাকি অভিজ্ঞতা প্রদান করব পাৰিম সেই বিষয়ে গুরুত্ব দিয়ে। গতিকে শিকন অভিজ্ঞতা প্রদান করা এটি খুব প্রয়োজনীয় বিষয়। এতিয়া প্রত্যেক শিক্ষকে বেলেগ বেলেগ হয়, তেওঁৰ শিকন কৌশল
বুজোৱা কৌশল আটাইবোৰ বেলেগ বেলেগ হয়। গতিকে শিক্ষকে বিভিন্ন ধৰণে এই বিষয়বস্তুটোৰ শিকন অভিজ্ঞতা প্ৰদান কৰিব পাৰে। তাৰে কিছুমান শিকন অভিজ্ঞতা তলত উল্লেখ কৰা হ'ল। যেনে শিক্ষকজনে উদ্ভিদৰ সঁচা নমুনা দেখাব পাৰে। যেনেদৰে উদ্ভিদ এজোপা বা সৰু উদ্ভিদৰ নমুনা এটা শিক্ষকজনে শ্ৰেণীকোঠাত লৈ আহিব পাৰে আৰু শ্ৰেণীকোঠাত উদ্ভিদৰ বিভিন্ন অংশসমূহ, তাৰ নাম, তাৰ কাম কি, কেনেদৰে উদ্ভিদে বৃদ্ধি হয়, কিদৰে অংশসমূহে কাম কৰে, এইসমূহ শিক্ষকজনে শ্ৰেণীকোঠাৰ ভিতৰতে নমুনা এটা আনি ছাত্ৰ ছাত্ৰীসকলক অভিজ্ঞতা প্ৰদান কৰিব পাৰে। দ্বিতীয় শিকন অভিজ্ঞতা হৈছে বোৰ্ডত চিত্ৰ আঁকি ব্যাখ্যা কৰিব পাৰে। শিক্ষকজনে উদ্ভিদৰ বিভিন্ন অংশসমূহ বোৰ্ডত ছবি আঁকি ছাত্ৰ ছাত্ৰীসকলক বুজাই দিব পাৰে বা তেওঁলোকক প্ৰত্যেকটো অংশ ধুনীয়াকৈ বোৰ্ডত আঁকি অভিজ্ঞতা প্ৰদান কৰিব পাৰে আৰু অংশসমূহৰ বৰ্ণনা কৰিব পাৰে। তৃতীয়তে শিক্ষকজনে তালিকা চিত্ৰ দেখাই বৰ্ণনা কৰিব পাৰে। শিক্ষকজনে ঘৰতে এখন তালিকা প্ৰস্তুত কৰিব পাৰে যিখনত উদ্ভিদৰ বিভিন্ন অংশসমূহ তাত আঁকি লৈ আৰু প্ৰত্যেকটো অংশৰে কি কাম কেনেদৰে কৰে এইসমূহৰ এখন তালিকা চিত্ৰ প্ৰস্তুত কৰি শ্ৰেণীকোঠাত আনি সেইখন প্ৰয়োগ কৰিব পাৰে বা বাগিচালৈ লৈ গৈ বিভিন্ন গছ গছনি পৰ্যবেক্ষণ কৰিবলৈ দি অংশসমূহ চিনাক্ত কৰিব দিব লাগে। শিক্ষকজনে অকল শ্ৰেণীকোঠাতে সীমাবদ্ধ নাথাকি বাগিচালৈ লৈ গৈ গছ গছনিসমূহ পৰ্যবেক্ষণ কৰিব দিব পাৰে আৰু তাৰ বিভিন্ন অংশসমূহ চিনাক্ত কৰিব দিব পাৰে। শিক্ষকজনে নিজেই বিভিন্ন অংশসমূহ চিনাক্ত কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকলকো চিনাক্ত কৰিব দিব পাৰে। আন এটা অভিজ্ঞতা হৈছে কিছুমান বীজ চাবলৈ দি ইয়াৰ অংকুৰণ ঘটোৱা পৰ্যবেক্ষণ কৰি টোকা লিখিবলৈ দিব পাৰে। এতিয়া আমি শিকন অভিজ্ঞতা লাভ কৰাৰ পিছত মূল্যায়ন কৰি চাব লাগিব যে যিখিনি আমাৰ শিকন উদ্দেশ্য আৰু যিখিনি আমি অভিজ্ঞতা প্ৰদান কৰিলোঁ এইখিনি কিমান কাৰ্যকৰী হৈছে। গতিকে মূল্যায়ন কৰি চাবলৈ হ'লে আমি কিছুমান উপায় অৱলম্বন কৰিব পাৰোঁ যাৰ জৰিয়তে আমি গম পাম যে ছাত্ৰ ছাত্ৰীসকলে কিমান দূৰ বুজি পাইছে বা কিমানখিনি শিক্ষকজনে সফলতা লাভ কৰিছে। প্ৰথমতে মৌখিকভাৱে প্ৰশ্ন কৰি পাঠদানৰ শেষত শিক্ষকজনে কিছুমান মৌখিক প্ৰশ্ন কৰিব পাৰে, কিছুমান সৰু সৰু প্ৰশ্ন সুধিব পাৰে যাৰ জৰিয়তে শিক্ষকজনে গম পাব যে ছাত্ৰ ছাত্ৰীসকলে সেই বিষয়টো কিমানখিনি বুজি পাইছে। দ্বিতীয়তে লিখিত পৰীক্ষা লৈ কিছুমান ছাত্ৰ ছাত্ৰীয়ে উত্তৰ দিবলৈ ভয় বা সংকোচ কৰে। যদিও তেওঁলোকে উত্তৰটো জানে তথাপিও তেওঁলোকে মৌখিকভাৱে প্ৰশ্ন সুধিলে উত্তৰ দিয়াৰ পৰা বিৰত থাকে। হয়তো ভয়, সংকোচ বা শিক্ষকজনে কিবা ক'ব বুলি বা সমনীয়াৰ ওচৰত লাজ পাব বুলি তেওঁলোকে উত্তৰ নিদিয়ে। গতিকে যেতিয়া শিক্ষকজনে লিখিত পৰীক্ষা ল'ব তেতিয়া শিক্ষকজনে শ্ৰেণীৰ আটাইখিনি ছাত্ৰ ছাত্ৰীকে সংগত কৰিব পাৰিব আৰু আটাইখিনি ছাত্ৰ ছাত্ৰীৰ পৰা এটা মূল্যায়ন কৰিব পাৰিব যে ছাত্ৰ ছাত্ৰীসকলে কিমানখিনি বুজিছে, কি বুজিছে, প্ৰত্যেক ছাত্ৰ ছাত্ৰীয়ে কিদৰে অভিজ্ঞতা প্ৰাপ্ত কৰিছে আৰু কোনে কিমানখিনি বুজিছে এই বিষয়ে শিক্ষকজনে মূল্যায়ন কৰিব পাৰিব। তৃতীয়তে ছাত্ৰ ছাত্ৰীক ছবি আঁকিবলৈ দিব পাৰে। তেওঁলোকৰ নিজৰ টোকা বহীত উদ্ভিদৰ বিভিন্ন অংশসমূহৰ চিত্ৰ আঁকিবলৈ দিব পাৰে আৰু প্ৰত্যেকটো অংশৰে নামাকৰণ কৰিব দিব পাৰে আৰু কি কি কাৰ্য এইবোৰ তেওঁলোকক নিজৰ টোকা বহীত প্ৰস্তুত কৰিবলৈ দিব পাৰে যাৰ জৰিয়তে শিক্ষকজনে গম পাব যে ছাত্ৰ ছাত্ৰীসকলে
কিমানখিনি বুজি পাইছে বা নমুনা এটা শ্রেণীকোঠালৈ লৈ আহি তার বিভিন্ন অংশসমূহ শ্রেণীকোঠাতে কিছুমান ছাত্রছাত্রীর দ্বারা চিনাক্ত কৰিবলৈ দিব পাৰে। এই ধরনের মূল্যায়ন করে চাব পাৰে যে শিকন উদ্দেশ্যসমূহ পূরণ হয়েছে নে নাই, শিকন অভিজ্ঞতাসমূহ তেওঁলোকৰ কামত লাগিছে নে নাই, তেওঁলোকে কিমানখিনি বুজিছে, এইসমূহৰ মূল্যায়ন শিক্ষকজনে এনেধৰণে ল'ব পাৰে। আন এটা উদাহরণ ল'ব পাৰো আমি বিজ্ঞানৰ এটা অধ্যায় বল আৰু চাপ। ইয়াৰ আমি বিষয়বস্তু বল ল'ব পাৰো। এতিয়া বল অধ্যায়টোৰ কিছুমান উদ্দেশ্য থাকিব যাৰ কাৰণে পাঠ্যক্ৰমত এই বিষয়টো অন্তৰ্ভুক্ত কৰা হৈছে। কিছুমান শিকন উদ্দেশ্য হৈছে বলৰ ধাৰণাটো ছাত্ৰ-ছাত্ৰীসকলে বুজি উঠা, বল কিদৰে ক্ৰিয়াৰ ফল হয় এই বিষয়ে ছাত্ৰ-ছাত্ৰীসকলে জনা, বলৰ অনুসন্ধান, বলৰ বৈশিষ্ট্যৰ বিষয়ে জানি উঠা, যেনে বলে গতি অৱস্থা সলনি কৰিব পাৰে বা বলে কোনো এটা বস্তুৰ আকৃতি সলনি কৰিব পাৰে, এইসমূহ বৈশিষ্ট্য জানি উঠা আৰু বিভিন্ন প্ৰকাৰৰ বলৰ বিষয়ে ছাত্ৰ-ছাত্ৰীসকলে বুজি উঠা, এইসমূহ হৈছে শিকন উদ্দেশ্য বল আৰু চাপ অধ্যায়টিৰ। দ্বিতীয়তে এই শিকন উদ্দেশ্যসমূহ পূৰণ কৰিবলৈ কিছুমান আমি অভিজ্ঞতা প্ৰদান কৰিব লাগিব। যেনে কিছুমান সাধাৰণ উদাহৰণ শ্ৰেণীকোঠাতে আমি দিব পাৰোঁ, ঠেলি দিয়া, টানি অনা, বুটলি লোৱা, ওপৰলৈ দলিয়াই দিয়া, বন্ধ কৰা ইত্যাদি কিছুমান বলৰ ধাৰণা আমি দিব পাৰোঁ। যেনে ছাত্ৰ কিছুমান ছাত্ৰ বা ছাত্ৰীক দুৱাৰ এখন খুলিবলৈ দি বা বন্ধ কৰিব দি আমি বলৰ ধাৰণা বুজাই দিব পাৰোঁ। যিহেতু দুৱাৰখন নিজে নিজে খোল নাখায় বা নিজে নিজে বন্ধ হৈ নাযায়, ইয়াত আমি হেঁচা প্ৰয়োগ কৰিছোঁ হাতেৰে, তেতিয়াহে দুৱাৰখন খোল খাইছে বা বন্ধ হৈছে। বা কিছুমান উদাহৰণ আমি দিব পাৰোঁ, টেবুলত থকা চক এডাল পেলাই দি বা চকডাল বুটলি আকৌ টেবুলত থৈ দিয়া, এইবোৰ হৈছে কিছুমান বল যাৰ জৰিয়তে এটা অজৰ বস্তু এটা এঠাইৰ পৰা আন ঠাইলৈ স্থানান্তৰিত হৈছে। যিহেতু অজৰ বস্তুবোৰ নিজে নিজে এঠাইৰ পৰা আন ঠাইলৈ স্থানান্তৰিত হ'ব নোৱাৰে। শ্ৰেণীকোঠাৰ বাহিৰৰো কিছুমান উদাহৰণ আমি দিব পাৰোঁ, যেনে ৰৈ থকা গাড়ী এখন বা চাইকেল এখন ঠেলি দি আমি স্থানান্তৰিত কৰিব পাৰোঁ বা টেবুল এখন ঠেলি দি এঠাইৰ পৰা আন ঠাইলৈ নিব পাৰোঁ। এতিয়া বলৰ কিছুমান বৈশিষ্ট্য আছে, যেনে বলে গতিৰ অৱস্থা সলনি কৰিব পাৰে। এই অভিজ্ঞতাটো প্ৰদান কৰিবৰ কাৰণে শিক্ষকে কিছুমান উদাহৰণ ল'ব পাৰে, যেনে ৰবৰৰ বল এটা বা মাৰ্বল এটা মজিয়াত ঠেলি দি লক্ষ্য কৰিবলৈ দিব পাৰে। গতিকে এই অভিজ্ঞতাটো প্ৰদান কৰাৰ সময়ত ছাত্ৰ-ছাত্ৰীসকলে দেখিব যে মাৰ্বলটো শিক্ষকজনে ঠেলি দিয়াৰ ফলতহে এঠাইৰ পৰা আন ঠাইলৈ স্থানান্তৰিত হৈছে। আৰু এটা সময়ত বেৰত গৈ ঠেকা খাই মাৰ্বলটো বিপৰীত দিশত উলটি আহে। এইসমূহ ধাৰণা বা এইসমূহ অভিজ্ঞতাৰ পৰা ছাত্ৰ-ছাত্ৰীসকলে বুজি উঠে যে গতি অৱস্থা বলে সলনি কৰিব পাৰে। দ্বিতীয় বৈশিষ্ট্য এটা হৈছে বস্তু এটাৰ আকৃতি সলনি কৰিব পাৰে। যেনে এডলা মাৰি থোৱা আটা বল প্ৰয়োগ কৰি আমি বিভিন্ন ধৰণৰ আকাৰ বা আকৃতি দিব পাৰোঁ। এতিয়া বলৰ প্ৰকাৰ, বলৰ প্ৰকাৰ প্ৰধানতঃ স্পৰ্শ বল আৰু অস্পৰ্শ বল হয়। এতিয়া স্পৰ্শ বল হৈছে সেইবোৰ যিবোৰত আমি স্পৰ্শ কৰা বা পেশীয়ভাৱে বল প্ৰয়োগ কৰাটো প্ৰয়োজন। এতিয়া স্পৰ্শ বলৰ এটি উদাহৰণ হৈছে পেশীয় বল, যিটো বল শৰীৰৰ সংস্পৰ্শ নোহোৱাকৈ
কৰিব নোৱাৰি। বিভিন্ন কষ্টকৰ কামত এই পেশীয় বলৰ প্ৰয়োগ কৰা হয়। যেনে কুঁৱা এটাৰ পৰা পানী উঠাবলৈ হ'লে আমি বল প্ৰয়োগ কৰি উঠাওঁ, বা যিকোনো বস্তু এটা এঠাইৰ পৰা আন ঠাইলৈ স্থানান্তৰিত কৰিবলৈ আমি পেশীয় বল প্ৰয়োগ কৰোঁ। দ্বিতীয়তে হৈছে ঘৰখন বল। বল এটা ঠেলা মাৰি ইয়াৰ গতি লক্ষ্য কৰিলে দেখা যায় যে এটা সময়ত ই গৈ গৈ ৰৈ যায়। গতিকে এই বলৰ গতি কমোৱা যিটো বল আমি দেখা নাপাওঁ, সেই বলটোৱে হৈছে ঘৰখন বল। ঘৰখন বলৰ ফলত বস্তু এটা এঠাইৰ পৰা আন ঠাইলৈ গৈ থাকোঁতে তাৰ গতি কমি কমি এটা সময়ত ই ৰৈ যায়। দ্বিতীয় প্ৰকাৰৰ বল হৈছে অস্পৰ্শ বল, যিবোৰ বলত আমি স্পৰ্শ কৰাৰ প্ৰয়োজন নহয়। এনেধৰণৰ বল হৈছে চুম্বকীয় বল। আমি দুডাল চুম্বক ওচৰা ওচৰিকৈ একে মেৰুৰ ৰাখিলে দেখিবলৈ পাম যে চুম্বক দুডাল ওচৰৰ পৰা আঁতৰি গৈছে। আনহাতে যদি বিপৰীত মেৰুৰ চুম্বক দুডাল ওচৰা ওচৰি থোৱা হয়, তেতিয়াহ'লে ই নিজে নিজে এটা সময়ত গৈ লগ লাগে। গতিকে তাত আমাৰ স্পৰ্শৰ প্ৰয়োজন হোৱা নাই। গতিকে ই এক প্ৰকাৰৰ অস্পৰ্শ বল। আন এক অস্পৰ্শ বল হৈছে মাধ্যাকৰ্ষণিক বল। পৃথিৱীয়ে সকলো বস্তু নিজৰ ফালে টানি আনে। গতিকে আমি নেদেখাকৈ কিছুমান বল আমাক পৃথিৱীৰ পিনে টানি লৈ গৈ আছে। শিক্ষকে কিছুমান উদাহৰণৰ জৰিয়তে এই বলৰ প্ৰভাৱ দেখাব পাৰে। যেনে ওপৰৰ পৰা কিবা বস্তু এটা পেলাই দি ই তললৈ যোৱাটো দেখুৱাব পাৰে। শিক্ষকজনে এনেকৈও বুজাব পাৰে যে বস্তু এটা পেলাই দিলে ই ওপৰলৈ কেতিয়াও নাযায়, ই সদায় তললৈ যায়। গতিকে ইয়াত মাধ্যাকৰ্ষণ বলৰ প্ৰভাৱ আছে, আৰু মাধ্যাকৰ্ষণিক বলৰ প্ৰভাৱৰ কাৰণে যিকোনো বস্তু তললৈ গৈ থাকে। এনেধৰণে শিক্ষকে শিকন অভিজ্ঞতা প্ৰদান কৰিব পাৰে। এতিয়া মূল্যায়ন। মূল্যায়নো একেধৰণে কৰিব পাৰে। শিক্ষকজনে মৌখিকভাৱে কিছুমান প্ৰশ্ন সুধি আৰু শিক্ষাৰ্থীসকলে বা ছাত্ৰ ছাত্ৰীসকলে যদি বুজি উঠিছে, তেতিয়াহ'লে সেই প্ৰশ্নসমূহৰ উত্তৰ দিব পাৰিব। দ্বিতীয়তে লিখিত পৰীক্ষা ল'ব পাৰে, আৰু তাৰ ফলত যিবোৰ ছাত্ৰ ছাত্ৰীয়ে উত্তৰ লিখিব, সেই উত্তৰৰ ওপৰত নিৰ্ভৰ কৰি শিক্ষকজনে মূল্যায়ন কৰিব পাৰিব। তৃতীয়তে, যেতিয়া কিছুমান ক্ৰিয়াকলাপ কৰি থকা হয় শ্ৰেণীকোঠাত বা শ্ৰেণীকোঠাৰ বাহিৰত, তেতিয়া শিক্ষকজনে কিছুমান প্ৰশ্ন সুধিব পাৰে। এতিয়া মূল্যায়নৰ ধাৰণা আমি বুজি উঠিলোঁ যে আৰু বিষয়বস্তু, শিকন উদ্দেশ্য, শিকন অভিজ্ঞতা আৰু মূল্যায়নৰ মাজত কিদৰে সম্পৰ্ক আছে আৰু এটাই আনটোৰ লগত কিদৰে জড়িত হৈ আছে, এই কথা আমি বুজি উঠিলোঁ। মূল্যায়ন সমীক্ষা আৰু পৰিমাপনৰ বহু ওপৰত। শিক্ষাৰ উদ্দেশ্যসমূহত উপনীত হোৱা বা শিকন অভিজ্ঞতাসমূহ কাৰ্যকৰী কৰা, শৈক্ষিক উদ্দেশ্যসমূহ অৰ্জন কৰা, এইসমূহ গোটেই মূল্যায়নে পৰ্যবেক্ষণ কৰে। গতিকে মূল্যায়নে শিক্ষাৰ আটাইবোৰ দিশ সাঙুৰি লয় আৰু এটা উপযুক্ত পাঠদান কৰায়। ধন্যবাদ।